ৰাতিটোৰ ভিতৰতে কেনেকৈ ইয়াত ৰঘুমলাৰ নিচিনা ইয়াত বগাইছে দেখিছে এই অসম মানে যোৰহাট সমষ্টত গোটেই অসম ধ্বংস হ'ব এতিয়া এনেকুৱা হ'লে এই পৰিস্থিতি হ'লে মই সমস্ত অসমবাসী এটা আহ্বান কৰিছোঁ ফেচবুক লাইভৰ যোগেদি এনেকুৱা যাতে য'তে নহওক আপোনালোকে নিজা গুৰুত্ব সহকাৰে গ্ৰহণ কৰক দেখিছে আজি কেনেকৈ গোটেইখন দেখিছে একেটা ৰাতিৰ ভিতৰতে একেটা ৰাতিৰ ভিতৰতে কেনেকৈ গঢ় দিছে এইবোৰ দেখিছে এইবোৰ জুই চলা বনাই লৈছে একেটা ৰাতিৰ ভিতৰতে ইয়াত চলা বনাই লৈছে দেখিছে গোটেই যোৰহাটবাসীক মই আহ্বান জনাইছোঁ এনেকুৱা যাতে য'তে নহওক আপোনালোকে লাইভ কৰক একে ৰাতিৰ ভিতৰত ইয়াত এইবোৰ কৰিছে দেখিছে একে ৰাতিৰ ভিতৰত ইয়াত বজাৰ কৰিবলৈ সক্ষম হৈছে এইখন কি বজাৰ মই যোৰহাট প্ৰশাসনক এটা আহ্বান কৰিছোঁ মই যোৰহাট প্ৰশাসনক এটা আহ্বান কৰিছোঁ এইবোৰ সকলোখিনি নজৰ দিয়ক দেখিছে ইয়াত কয়লা জ্বলাই ইয়াত এইবোৰ বস্তু বনাইছে এইটো কেনেকৈ সম্ভৱ হ'ব কেনেকৈ সম্ভৱ হ'ব ফ'ৰ লেনৰ এনেকুৱা ইয়াত গাড়ীত ইয়াত ফ'ৰ লেনৰ ৰাস্তা বনাই থকা অৱস্থাত কেনেকৈ ইয়াত সম্ভৱ হৈছে এনেকুৱা বজাৰ গঢ়িবৰ বাবে মই যোৰহাটৰ উপায়ুক্ত মহোদয়ক আহ্বান জনাইছোঁ মই লাইভৰ যোগেদি দেখিছে এইবোৰ কেনেকৈ অনা অসমীয়া লোকে ইয়াত কেনেকৈ ইয়াত বসবাস কৰি ইয়াত গোটেই বস্তু ইয়াৰ ল'ৰা ছোৱালী পৰিয়ালৰ পৰা কেনেকৈ ইয়াত আনি ইয়াত কি বজাৰ মেলিছে দেখিছে ঘৰ বনাবৰ কাৰণে খুটা গাঁত পৰ্যন্ত খান্দি লৈছে দেখিছে আপোনালোকে ঘৰ বনাইছে ৰাতিটোৰ ভিতৰতে মই হাতেৰে আহ্বান জনাইছোঁ এওঁলোকৰ আপোনালোকে উচিত ব্যৱস্থা কৰক দেখিছে আহ্বান জনাইছোঁ আপোনালোকক যোৰহাট প্ৰশাসনক আহ্বান কৰাইছোঁ মই হাতৰে আহ্বান জনাইছোঁ যোৰহাট প্ৰশাসনক কেনেকৈ ইয়াত আহিবলৈ পালে এখেতসকল দেখিছে যোৰহাট প্ৰশাসনক আহ্বান জনাইছোঁ আপোনালোকক সাদৰে অতি সোনকালে এইটো আপোনালোকে চকু দিয়ক মই আহ্বান জনাইছোঁ মই এজন সচেতন ব্যক্তি হিচাপে দেখিছে খন্তেকতে এখন বজাৰ বহি লৈছে যদি আজি আমি অসমীয়া মানুহ সচেতন নহওঁ আমি সমগ্ৰ অসমীয়া জাতি আমি লোকৰ ভৰিৰ তলত থাকিব লাগিব দেখিছে আজি 10 মিনিটত এখন এইটো কাম ঘটনা হৈছে আমি দেখিছে সমগ্ৰ যোৰহাটবাসীক আহ্বান জনাইছোঁ মই ভিডিঅ' কৰিছে না পুৰা কৰিছে ভিডিঅ'টো মোলে পঠিয়াব হা লগালগ এটা পঠিয়াব না না ঐ টিঙুৰা দা চাব নলিয়াব এইবোৰ একো এইবোৰ কথা নক'ব আমি চব অফিচিয়েলি চব অফিচিয়েলি হ'ব এইবোৰ আন অফিচিয়েলি একো নকৰিব ঠিক আছে।